নমস্কাৰ অসম আৰক্ষীৰ বাবে এটা সুখবৰ স্মার্ট পুলিচৰ তালিকাত দেশৰ ভিতৰতে তৃতীয় স্থান লাভ কৰিছে অসম আৰক্ষী মুঠ 10 নম্বৰৰ ভিতৰত 7.89 নম্বৰ লাভ কৰি অসম আৰক্ষীয়ে এই কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হৈছে অসম আৰক্ষীৰ বাবে এটা সুখবৰ স্মার্ট পুলিচৰ তালিকাত দেশৰ ভিতৰতে তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে অসম আৰক্ষী মুঠ 10 নম্বৰৰ ভিতৰত 7.89 নম্বৰ লাভ কৰি অসম আৰক্ষীয়ে এই কৃতিত্ব অৰ্জন কৰিছে ইণ্ডিয়ান পুলিচ ফাউণ্ডেচনে স্মার্ট পুলিচিঙৰ বিভিন্ন দিশ বিশ্লেষণ কৰি দেশৰ 29খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত চলোৱা এক সমীক্ষাত এই তথ্য প্ৰকাশ কৰিছে এই সমীক্ষাত প্ৰথম স্থান অন্ধ্ৰপ্ৰদেশ আৰু দ্বিতীয় স্থানত আছে তেলেংগানা কেৰালা গুজৰাট দিল্লী তামিলনাডু কৰ্ণাটক আৰু মহাৰাষ্ট্ৰৰ দৰে দেশৰ আগশাৰীৰ ৰাজ্যই স্মাৰ্ট পুলিচিঙত অসমৰ পিছতে স্থান লাভ কৰিছে পুনৰ জনাইছো অসম আৰক্ষীৰ বাবে এটা সুখবৰ স্মাৰ্ট পুলিচৰ তালিকাত দেশৰ ভিতৰতে তৃতীয় স্থান লাভ কৰিছে অসম আৰক্ষীয়ে মুঠ 10 নম্বৰৰ ভিতৰত 7.89 নম্বৰ লাভ কৰি অসম আৰক্ষীয়ে এই কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হৈছে ইণ্ডিয়ান পুলিচ ফাউণ্ডেচনে স্মাৰ্ট পুলিচিঙৰ বিভিন্ন দিশ বিশ্লেষণ কৰি দেশৰ 29খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত চলোৱা এক সমীক্ষাত এই তথ্য প্ৰকাশ পাইছে এই সমীক্ষাত প্ৰথম স্থান লাভ কৰিছে অন্ধ্ৰপ্ৰদেশে অন্ধ্ৰপ্ৰদেশৰ আৰক্ষীয়ে প্ৰথম স্থান দখল কৰিছে তাৰপিছতে দ্বিতীয় স্থানত আছে তেলেংগানা আৰক্ষী কেৰালা গুজৰাট দিল্লী তামিলনাডু কৰ্ণাটক আৰু মহাৰাষ্ট্ৰৰ দৰে দেশৰ আগশাৰীৰ ৰাজ্যই স্মাৰ্ট পুলিচিঙত অসমৰ পিছতে স্থান লাভ কৰিছে